আজি আছোঁ সি গৰছিগা গাঁৱত আৰু গৰচিগা গাঁৱৰ পৰাই আপোনালোকক মোৰ ভিডিঅ'ত পেলাই স্বাগতম জনালোঁ আহি পায়েই ৰান্ধনী হ'লোঁ জানেনে এই আচাওচোন বহু ধুনীয়াকৈ গাহৰি মাংস আলু আৰু বিলাহী বনাই আছোঁ য'তে আহিলেও ৰান্ধনীয়ে হ'ব পাওঁ আপোনালোকক কৈয়ে দিছোঁ আৰু মাইনাই মানে গধূলিও ফোন কৰিছে যে বাই মই মাংসখিনি বনোৱা নাই দেই বাই তই আহিবি আৰু বনাবি আৰু সেইবাবে আহি পাইছোঁ আৰু ডাইৰেক্ট মানে কেৰাহীখনে পাতিব লৈছোঁ আৰু ইয়াত আদা নহৰু খুন্দি মেলি অকণমান পানী দি থৈ দিছোঁ যাতে ধুনীয়াকৈ গোটেইখিনি গ্লাছটোৰ পৰা ওলাই যায় আৰু আজি মাইনাহঁতৰ গাঁৱত মানে ভাওনা আছে আগতেও কৈ গৈছিলোঁ কেইদিনাখন আহোঁতে যে ভাওনা চাবলৈ যদি পাৰোঁ আহিম আৰু আজি সন্ধিয়া সময়কণত হ'লেও আহি পালোঁহি কাৰণ মাইনা বহুত আশা কৰি আছিলে আহিম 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 বুলি আৰু এতিয়া বহুখিনি সিজিলে আমাৰ চিহা আজি বহুত দুখ কিবাক লগ নাপালে যে সি এতিয়া তুমি দেখি গৈছোঁ একেবাৰে ৰাতিপুৱা কেঞ্চি দিব কেঞ্চি দিবগে আপুনিও লগা পাবগৈ ক আৰু মাইনা এতিয়া ধোঁৱা চাঙৰ পৰা নমাইছে বা কৰি নালাগে কি খাইছে কি খাইছে ভাত বাঢ়ি চব্জি বোৱাৰী বোৱাৰীয়ে কয় বেঙেনা পিটিকা কৰি আছে বেঙেনা আৰু বিলাহী দেই আৰু এইফালে মাইনাই বনোৱা আচাৰ চাওক আপোনালোকে দেখিছিলি মাইনাই হাতৰ ভিডিঅত মূলা আচাৰ বনাইছিলে ইমান ধুনীয়াকৈ বনাইছে ধুনীয়াকৈ এসাজৰ খাম আৰু দেই মাইনা ঘৰত এতিয়া পিয়াজ চিয়া পাৰি দিও সকলোকে বহিবলৈ আৰু এতিয়া আমাৰ এইফালে ভাত মানে ৰেডি হৈ গ'ল আটাইতকৈ মোৰ প্ৰিয় হৈছে জলকীয়া লগতে অকণমান মোৰ আচাৰ হাতে লৈ লৈছো দেই মাইনা এইখিনি হেৰি দি যাচোন বলেনো আৰু এইফালে মাইনা চাটনি দিয়া হা একোৱে কথা মানে একো কাম নাই মানে এইখিনি দিয়া হা এইখিনি বেঙেনা চাটনি মই দিওঁ এতিয়া এইখিনি ধুনীয়াক দি গ'লে হ'বই আৰু এতিয়া আমি খাবলৈ বহিছো এইফালে হৈছে গাহৰি মাংস বিলাহী আলু আৰু এয়া হৈছে মূলা আচাৰ এইয়া হৈছে বেঙেনা আচাৰ এইয়া হৈছে আচাৰ জলকীয়া আৰু মোক যিহেতু অকনমান কেঁচা নিমখ প্ৰয়োজন হয় একেলগতে <laughs>